শোণিতপুৰ লোকসভা সমষ্টিত নতুন ভোটার কিমান আছে নতুন যিসকলে ভোট দিব 11 শোণিতপুৰ লোকসভা সমষ্টি টোটেল 9টা বিধানসভা সমষ্টিৰ যোগ হৈ লোকসভা সমষ্টিটো হৈছে আৰু তাৰ ভিতৰত শোণিতপুৰ জিলাৰ 5টা বিধানসভা সমষ্টি বিশ্বনাথ জিলাৰ 3টা বিধানসভা সমষ্টি আৰু লক্ষীমপুৰ জিলাৰ বিহপুৰীয়া বিধানসভা সমষ্টি টোটেল 9টা সমষ্টিলৈ 11 নম্বৰ শোণিতপুৰ লোকসভা সমষ্টি অন্তৰ্গত হৈছে আৰু আপুনি যিটো সুধিছে আমাৰ প্ৰায় 7000ৰ ওপৰত আমাৰ নতুন ভোটাৰ 18+ ভোটাৰ আমাৰ এবাৰ অন্তৰ্ভুক্ত হৈছে আৰু তাৰে ভিতৰত প্ৰায় 6000ই মানে 18ৰ পৰা মানে এই 25 বছৰমানৰ ভিতৰত মানে একেবাৰে নতুন ভোটাৰ মানে আমি যেটো 20+ বুলি কওঁ 20+ ভোটাৰ প্ৰায় 6000 আছে আৰু বাকীখিনি 18+ ধৰক আমাৰ টোটেল 7000ৰ ওপৰত আমাৰ নতুন ভোটাৰ অন্তৰ্ভুক্ত হৈছে আৰু ইয়াৰ কাৰণটো হ'ল আৰু আমাৰ যিটো সুইপ এক্টিভিটি আমি যিবিলাক চিষ্টেমেটিক ভোটাৰ এডুকেশ্যন বা এই আমাৰ সুইপ এক্টিভিটি কৰোঁ তাতে আমি এৱাৰনেছ প্ৰগ্ৰেম যথেষ্ট বেছি কৰিছিলোঁ আৰু সেইকাৰণে হয়তো আমি কিছু ক্ষেত্ৰত সফলতা লাভ কৰিছোঁ আমাৰ প্ৰিপাৰেশ্যন আমি সাজু হৈছোঁ কাৰণ আমাৰ কালি যিটো ঘোষণা হ'ল নিৰ্বাচন সময়সূচী তাৰে ভিতৰত শোণিতপুৰ জিলাত ফাৰ্ষ্ট ফেজ ইলেকশ্যনতে আমি পৰিছোঁ আৰু আমাৰ 19 এপ্ৰিলৰ দিনা প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ কেন্দ্ৰ অনুষ্ঠিত হ'ব আৰু তাতে শোণিতপুৰ জিলা আছে গতিকে আমাৰ হাতত সময় ঠিক এমাহ আছে আজি 17 তাৰিখ এই এমাহৰ ভিতৰত আমি এতিয়া 20 তাৰিখে আমাৰ ইলেকশ্যন নটিফিকেশ্যন হ'ব আমাৰ যিটো গাইডলাইন মতে আমি নটিফাই কৰিব লাগিব আৰু তাৰ পাছত ইছ্যু অফ নটিফিকেশ্যন 20 তাৰিখে কৰাৰ লগে লগে লাষ্ট ডেট অফ ফাইনেল ফাইলিং নমিনেশ্যন এসপ্তাহ সময় পাব যিকোনো কেণ্ডিডেট বা দলে 27 তাৰিখৰ ভিতৰত নমিনেশ্যন ফাইল কৰিব লাগিব আৰু তাৰপিছত 28 তাৰিখে স্ক্ৰুটিনি আছে স্ক্ৰুটিনি নমিনেশ্যনৰ স্ক্ৰুটিনি হ'ব আৰু 30 তাৰিখে যদি কোনোবাই মানে নিৰ্বাচিত বা কোনোবা যদি আমাৰ কেণ্ডিডেটে যদি উইথড্ৰ কৰিব বিচাৰে তেতিয়াহ'লে লাষ্ট ডেট অফ উইথড্ৰয়েল এইটো হৈ গ'ল 30 তাৰিখ এইখিনি আমাৰ সীমা আৰু তাৰপিছত ইতিমধ্যে ক'লোৱে যে 19 তাৰিখে ইলেকশ্যন আছে আৰু কাউণ্টিং অফ ভোটছ হ'ব আমাৰ সকলোৱে মানে গোটেই ৰাষ্ট্ৰজুৰি এইটো 4 জুনত আৰু আৰু চাৰি 4 জুনত আৰু তাৰপৰা আমাৰ টোটেল পলিং ষ্টেচন হৈছে শোণিতপুৰ জিলাত মই যিহেতু DO শোণিতপুৰ হিচাপে কৈছোঁ আমাৰ 1100 আৰু তাৰে কাৰণে আমাৰ মানে 4400 পলিং আৰু প্ৰিজাইডিং অফিচাৰ প্ৰয়োজন হৈছে সেইখিনি আমি যোগাৰ মানে হৈছে আৰু তাৰ লগত 20% আমি ৰিজাৰ্ভ ৰাখিব লাগে আমি ইতিমধ্যে ফাৰ্ষ্ট ফেজ প্ৰিজাইডিং অফিচাৰ ট্ৰেইনিং যোৱাকালিৰ পৰা আৰম্ভ কৰিছোঁ আৰু সমগ্ৰ ট্ৰেইনিং প্ৰক্ৰিয়া আমাৰ নিয়ম মতে আমি প্ৰত্যেকজন পলিং আৰু প্ৰিজাইডিং অফিচাৰক আমি 3 ফেজ মানে ট্ৰেইনিং কমপ্লিট কৰিব লাগে গতিকে এই 3 ফেজ ট্ৰেইনিং আমি 14 এপ্ৰিলৰ ভিতৰত সমাপ্ত কৰিম যাতে তেওঁলোকে সম্পূৰ্ণৰূপে সাজু হয় নিৰ্বাচন প্ৰক্ৰিয়াৰ চেঞ্চিটিভ মানে এনেকুৱা তাত হয়তো 75%ৰ যদি মানে বেছি পল হয় বা কোনোবা এজন কেণ্ডিডেটৰ ওপৰত মানে হৈয়ে বেছি আহি পৰে তেনেকুৱা ধৰণৰ কৰিছোঁ আৰু সেইখিনিৰ ওপৰত আমাৰ আমি তাত এক্সট্ৰা মাইক্ৰ' অবজাৰ্ভাৰ বা আমাৰ পেৰামিলিটাৰী ফ'ৰ্চ এনেকুৱা দিয়া হ'ব আৰু তাত মানে আমাৰ প্ৰায় 46 মানে 44টা ভোটগ্ৰহণ কেন্দ্ৰ এনেকুৱা য'ত নেকি শ্বেডো এৰিয়া পৰিছে আমাৰ কিছুমান অঞ্চলত আৰু বিশেষকৈ ফৰেষ্ট এৰিয়াবিলাকত য'ত নেটৱৰ্ক কাভাৰেজ নাই আমি ইতিমধ্যে আমাৰ নেটৱৰ্ক অপাৰেটৰবিলাকৰ লগত আমি মিটিং কৰিছোঁ আৰু তেওঁলোকক আমি লিষ্টখন শ্বেয়াৰ কৰিছোঁ যথাসম্ভৱ দিব পৰাৰ কাৰণে আৰু তেওঁলোকে আমাক জনাব 2 এদিনৰ ভিতৰত আমি কনফাৰ্ম হ'ম কিন্তু এতিয়াও আমাৰ কিন্তু কিছুমান এৰিয়া আছে য'ত নেকি শ্বেডো এৰিয়া আছে মডেল পলিং ষ্টেচন হিচাপত আমি 3টা আমি লৈছোঁ মডেল পলিং ষ্টেচন আমাৰ থাকিব চৰি 3টা নহয় আমাৰ 5টা থাকিব আৰু আমাৰ ওমেন পলিং ষ্টেচন যিহেতু ফিমেল এমপ্লয়ীৰ সংখ্যা যথেষ্ট বেছি গতিকে আমি ওমেন পলিং ষ্টেচন হিচাপত 150 কৰিম আমাৰ যিহেতু 1100 পলিং ষ্টেচন তাৰ ভিতৰত 150 পলিং ষ্টেচন আটাইকেইটা সমষ্টি মিলি আমাৰ 150 হ'ব আৰু 150ৰ ভিতৰত 5টা পলিং ষ্টেচন আমি মডেল পলিং ষ্টেচন হিচাপত নিৰ্বাচন কৰিম এইটো ক'ত কৰিম এতিয়াও নিৰ্বাচন কৰা হোৱা নাই আৰু তাৰে ভিতৰত আমি ইউথ পলিং ষ্টেচন যিখিনি এমপ্লয়ী 30 বছৰৰ অনুৰ্ধ 20ৰ পৰা মানে 21ৰ পৰা 30 বছৰৰ ভিতৰৰ যিখিনি ইউথ এমপ্লয়ী থাকে তেওঁলোকক লৈ আমি তেনেকুৱা পলিং ষ্টেচন আমি 10টা কৰিম অৰ্থাৎ প্ৰত্যেক LSC তন্ত্ৰৰ 2টাকৈ হ'ব আৰু আপোনালোকে সোধাৰ নিচিনাকৈ আমাৰ পাৰ্চন উইথ ডিজেবিলিটি বিশেষভাৱে সক্ষম যিসকল লোক দিব্যাংগ লোকসকলৰ আমি 3টা পলিং ষ্টেচন তেওঁলোকৰ দ্বাৰা পৰিচালনা কৰিব পৰা আমি পলিং ষ্টেচন ৰাখিছোঁ তাৰ ভিতৰত আমি এইটো প্ৰচেষ্টা আমাৰ হাতত লৈছোঁ যে আমি 2টা অন্তৰত তেনেকুৱা পলিং ষ্টেচন আমি তেজপুৰ বিধানসভা সমষ্টিত কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু 1টা পলিং ষ্টেচন আমি ঢেকিয়াজুলি সমষ্টিত কৰিম আৰু বাকী আমাৰ আটাইখিনি ছিকিউৰিটি এতিয়া আমাৰ মিটিংবিলাক আমাৰ ক্ৰমান্বয়ে হৈছে কাৰণ ছিকিউৰিটিখিনি কিছুদিনৰ ভিতৰত মুভ হ'ব আমাৰ আৰু কেইদিনমান পিছতে আমি কিমানখিনি ছিকিউৰিটি পাম সেইখিনি আপোনালোকক আমি জনাব পাৰিম সমাগত লোকসভা নিৰ্বাচন আৰু নিৰ্বাচন আয়োগে দিন ঘোষণা কৰাৰ পিছতে
বিশেষভাবে তৎপরতা গ্রহণ করেছে শোণিতপুর জেলা প্রশাসনে আর কিদরে কেনেদরে এইবার আগন্তুক যে লোকসভা নির্বাচন সেই অনুষ্ঠিত হব শোণিতপুর লোকসভা সমষ্টিত সেই সম্পর্কে আমি জানিব বিচারিম। আমার উপস্থিত আছে জেলাখনের আয়ুক্ত তথা জেলা নির্বাচনী বিষয়া, কেনে ধরনের প্রস্তুতি চলাইছে স্যার? আমার কালি যে নির্বাচনের সময়সূচী ঘোষণা করা হয়েছে, শোণিতপুর 11 নম্বর শোণিতপুর লোকসভা সমষ্টির নির্বাচন প্রথম পর্যায়ত অনুষ্ঠিত হব, অর্থাৎ 19 এপ্রিলত আমি নির্বাচন অনুষ্ঠিত করিম। গতি আমি আগতীয়াভাবে আমি পরিকল্পনা গোটেখিনি করেছিল, কালিরপরা আমি আকৌ যুদ্ধকালীন পরিকল্পনা আরম্ভ করছো। আর আমার এতিয়া 20 তারিখে আমার নতুন সময়সূচী অনুযায়ী 20 তারিখে আমি নোটিফিকেশন করব লাগবে, ইলেকশন নোটিফিকেশন। ইলেকশন নোটিফিকেশন হওয়ার লগেলগে 27 তারিখলকে 7 দিন সময় পাব প্রার্থীবিলাকে মনোনয়ন পত্র দাখিল করার বাবে। আর এই মনোনয়ন পত্র আপনার 28 তারিখে স্ক্রুটিনি হব, আর 30 তারিখের ভিতর যদি কোনোবা ক্যান্ডিডেটে নিজের নাম উইথড্র করব বিচারে তেতিয়াহলে তেও নিজের নাম উইথড্র করার বাবে সময় থাকিব। আর গতি 30 তারিখের ভিতর আমার এই গোটে কার্যসূচী মানে সমাপ্ত হব, আর পোল হব আমার আপনার 19 তারিখে। আমি প্রায় আমার ইয়াতে 5টা বিধানসভা সমষ্টি শোণিতপুরত, 3টা বিধানসভা সমষ্টি বিশ্বনাথ জেলাত, আর বিহপুরিয়া সমষ্টিটো লক্ষিমপুর জেলার বিহপুরিয়া সমষ্টিটো, এই আটাইকেইটা 9টা বিধানসভা সমষ্টি মিলি টেস্ট মানে শোণিতপুর বিধানসভা সমষ্টি হয়েছে। গতি এই সকলতে ডিস্ট্রিক্ট ইলেকশন অফিসার সকলে নিজের নিজের ভাগে কাম করব, মাত্র আমার ইয়াতে ইয়ারপা ব্যালট পেপার বা এইখিনির কাম আমি করব, আমি দিব লাগবে। আর পোস্টেল ব্যালট আর প্রথমে যেখিন নমিনেশনের কামখিনি সেই রিটার্নিং অফিসার হিসাবে শোণিতপুরত হব। আমি আটাইখিনি পরিকল্পনা আর করছো আর সেইমতে আমি আগবাড়িছো। আমার প্রথম পর্যায়ের ট্রেনিং প্রশিক্ষণ যাকালি আমার প্রিজাইডিং অফিসার ট্রেনিং হয়েছিল, আর আটাইখিনি ট্রেনিং 3টা ফেজ ট্রেনিং আমি 14 এপ্রিলের ভিতর সমাপ্ত করিম, যাতে পোলিং প্রিজাইডিং অফিসার সকলে সম্পূর্ণরূপে সাজু হব পারে। আর আমার গোটেই অপারেশনটা প্র্যাকটিক্যালি ইলেকশন অপারেশনটা আমি দরং কলেজের পর করো, আর কিছুদিনের পিছত আমি দরং কলেজলকে শিফট করি, তারপর নির্বাচন চূড়ান্ত পরিচালনাটা আমি দরং কলেজের পর করিম। আমি সম্পূর্ণরূপে জেলা প্রশাসন আমি সাজু হয়েছো আর আশা রাখিছো আগত বিগত বছরের দরে শোণিতপুর জেলাত এইবারও খুব শান্তিপূর্ণভাবে খুব ভালদরে ইলেকশন পরিচালনা হবে।